Hi guys, welcome to the channel. My name is Sandeep Sharma. Apnaloke sai ase Smile Assam. Aji ahisu aku ebar apnaloko osor eta bhal topic loi. So ma akha koru apnalokok kiban hoy kiba eta bhal aji dibo parim. So bolokson ki ase video tu chao oti hunkale. So aji moi apnalokok ei video tu ratipor 6ta guruttopurno obhyasor kotha kobule agbarisu. Jigita ami jonatu khubei proyojon karon ami daily life ot যিবোৰ কাম কৰি থাকো সেইবোৰ কাম যাতে ছাকচেছফুলি হয় সেইটো সকলোৱে বিচাৰোঁ। চ' মই ভাবোঁ যে এই 6টা অভ্যাস আপোনালোকে জনাৰ পিছত যদি আপোনালোকে নিজৰ লগত এপ্লাই কৰে তেতিয়াহ'লে আপোনালোকৰ কামবোৰ ডেফিনেটলি ছাকচেছফুলি কৰিব পাৰিব। চ' বলকচোন কি হয় সেই 6টা অভ্যাস অতি সৰুকৈ জানি লওঁ। চ' নাম্বাৰ 1 হৈছে মেডিটেশ্যন। চ' আমি সকলোৱে ৰাতিপুৱা উঠি প্ৰথমে আমি মেডিটেশ্যন কৰিব লাগে। এতিয়া চাওক আমাৰ মানুহবোৰৰ ক্ষেত্ৰত কি হয়, আমি ৰাতিপুৱা উঠিয়েই পৃথিৱীৰ নোহোৱা নোহোৱা কথাবোৰৰ কথা ভাবি আমাৰ টেনশ্যনবোৰ ল'ব বিচাৰোঁ। কোনোবাই ৰাতিপুৱা উঠিয়েই ফেচবুক চাৰ্চ কৰে, কিছুমানে আকৌ হোৱাটছএপৰ ষ্টেটাছ চেক কৰে, কিছুমানে বাতৰি পঢ়ে, এনেকুৱা ধৰণৰ কামবোৰ কৰে। কিন্তু আপোনালোকে জানেনে যিবোৰ ছাকচেছফুল মানুহ তেওঁলোকে ৰাতিপুৱা উঠিয়েই তেওঁলোকৰ মাইণ্ডটো চাইলেণ্ট মুডত ৰাখে, মানে তেওঁলোকে কি কৰে, মেডিটেশ্যন কৰে বা প্ৰেয়াৰ কৰে বা য়োগা কৰে। তেওঁলোকে এইবোৰ কৰিলে তেওঁলোকৰ মাইণ্ডটো ৰিলেক্স হৈ থাকে বুলি তেওঁলোকে ভাবে আৰু এটা দিনটোৰ ভাল আৰম্ভণি হয়। চ' আপোনালোকে যিহেতু এইটো কথা জানে যে আমাৰ যদি ৰাতিপুৱাৰ সময়টো ভাল হয় তেতিয়া আমাৰ গোটেই দিনটো আমাৰ কাৰণে ভালে থাকে। চ' ইনডাইৰেক্টলি যদি চাব যাওঁ আমাৰ মেডিটেশ্যনে আমাৰ ছাকচেছ পোৱাৰ ক্ষেত্ৰতো বহুখিনি ক্ষেত্ৰত হেল্প কৰে। চ' মই আপোনালোকক ক'ব বিচাৰোঁ যদি আপোনালোকে মেডিটেশ্যন কৰে তো খুব ভাল কথা, আৰু যদি মেডিটেশ্যন নকৰে মেডিটেশ্যন কৰা আৰম্ভ কৰি দিয়ক। নাম্বাৰ 2 এফাৰ্মেশ্যন। এইটো এটা খুব চিম্পল আৰু পাৱাৰফুল টেকনিক হয় যিটো আমি ৰাতিপুৱা ইউজ কৰাটো খুবেই প্ৰয়োজন। চাওক এইটোত কেনেকুৱা হয়, এটা পজিটিভ ষ্টেটমেণ্ট ল'ব লাগে আৰু নিজকে সেইটো বাৰে বাৰে ৰিপিট কৰিব লাগে। পজিটিভ ষ্টেটমেণ্ট কেনেকুৱা, মই এজন খুব কনফিডেণ্ট ব্যক্তি হয় এনেকৈ আপুনি 10-12 বাৰ নিজকে কওক আৰু সেই কথাটো পিছলৈ আপোনাৰ মাইণ্ডত খুব ষ্ট্ৰংলি সোমাই যাব আৰু সেই দিনটোত আপোনালোকে যিবোৰ কাম কৰিব সেইটো আপোনাৰ ৰিয়েলিটিৰ এটা পজিটিভ দিশ লৈ আপোনালোক আগুৱাই লৈ যাব। চ' এইটো এটা চিম্পল হয় আৰু এইটো আপোনালোকে ইউজ কৰক। নাম্বাৰ 3 হৈছে ভিজুৱেলাইজেশ্যন। এইটো আন এটা পাৱাৰফুল হেবিটছ হয় যিটো আমি ৰাতিপুৱা কৰাটো খুবেই প্ৰয়োজন। একচুৱেলি এইটো এফাৰ্মেশ্যনৰ লগত বহুখিনি মিল আছে। চাওক এফাৰ্মেশ্যনত কি হৈছিলে, আমি এটা পাৱাৰফুল ষ্টেটমেণ্ট লৈছিলোঁ আৰু সেই ষ্টেটমেণ্টটো বাৰে বাৰে নিজকে কৈ আমাৰ মাইণ্ডত খুব ষ্ট্ৰংলি সোমাই দিছিলোঁ। কিন্তু ভিজুৱেলাইজেশ্যনত কি হয়, এখন ইমেজ বনাব লাগে। ধৰি লওক 5 মিনিটৰ কাৰণে আপোনালোকে ভাবি চাওক যে আপোনাৰ সকলো আছে, আপোনাৰ ঘৰ আছে, গাড়ী আছে, মানে আপুনি সুখী ব্যক্তিৰ ভিতৰত এজন হয়। আপোনাৰ যদি কিবা প্ৰব্লেমো আহে আপুনি অতি সহজে সেইটো মানে ইজিলি ছল্ভ কৰিব পাৰে, এনেকুৱা এখন ইমেজ বনাই লওক। চ' এইটো কৰিলে কি হ'ব, আপুনি ৰাতিপুৱাই নিজকে মটিভেট কৰিলে আৰু যদি আপুনি দিনটোত কিবা কামত প্ৰব্লেমো হয় তেতিয়াহ'লে সেই ইমেজখনে আপোনাক ইনডাইৰেক্টলি হেল্প কৰিব যে আপুনি সুখী ব্যক্তি, আপুনি কিয় কাম কৰিব নোৱাৰিব, আপুনি নিশ্চয়কৈ কৰিব পাৰিব। এনেকুৱা ধৰণৰ হয় ভিজুৱেলাইজেশ্যনটো। চ' আপোনালোকেও এইটো ৰাতিপুৱা কৰিব লাগিব। চ' নাম্বাৰ 4 সেইটো হৈছে এক্সাৰচাইজ। আমি সকলোৱে জানো আৰু সৰুৰ পৰা শুনি আহিছোঁ যে আমি ৰাতিপুৱা শুই উঠি এক্সাৰচাইজ কৰাটো খুবেই প্ৰয়োজন। এইটো অকল ফিজিকেলি নহয়, ইয়াৰ মেণ্টেলিও বহুখিনি প্ৰভাৱ আছে। চাওক আমি যেতিয়া এক্সাৰচাইজ কৰোঁ তেতিয়া আমাৰ ব্ৰেইনলৈকে ইয়াৰ অক্সিজেনৰ প্ৰভাৱটো বাঢ়ে, যাৰ ফলত ব্ৰেইনে এণ্ড্ৰফিনটো ৰিলিজ কৰিব পাৰে আৰু ইয়াৰ ফলত আমাৰ থিংকিং কেপাচিটিবোৰ ভাল হয়, ফিট আৰু এক্টিভ হ'ব পাৰোঁ, যাৰ ফলত আমি দিনটোত কৰিবলগা কামবোৰ অতি সহজে কৰিব পাৰোঁ। চ' আপোনালোকে এক্সাৰচাইজ কৰক। এক্সাৰচাইজৰ এইটো মিনিং নহয় যে আপোনালোকে জিমত যে এক্সাৰচাইজ কৰিব লাগিব। আপোনালোকে ৰাতিপুৱা উঠি 5-10 মিনিট সময় লওক, ওচৰতে আপুনি জাম্পিং জেক কৰক বা অলপ ৰানিং কৰক বা খোজ কাঢ়ক, এই বাছ চিম্পল। চ' আপোনালোকে এক্সাৰচাইজ কৰিব বুলি মোৰ আশা থাকিল, পূৰা বডি বনাই দিয়ক আৰু এইবাৰ। নাম্বাৰ 5 ৰিডিং। আন এটা পাৱাৰফুল হেবিট হৈছে ৰিডিং। আমি ৰাতিপুৱা অকণমান টাইম পঢ়া এটা অভ্যাস কৰিব লাগে। চ' মই আপোনালোকক এইটো কোৱা নাই যে আপোনালোকে ৰাতিপুৱা উঠি কিবা উপন্যাস পঢ়িব বা আপোনালোকে বাতৰি কাগজ পঢ়িব বা কিবা লাভ ষ্টৰি পঢ়িব, এনেকুৱা নহয়। আপোনালোকে ৰাতিপুৱা উঠি নিজক কেনেকৈ ডেভেলপ কৰিব পাৰি বা নিজৰ কেনেকৈ স্কিল বঢ়াব পাৰি, কমিউনিকেশ্যন স্কিল কেনেকৈ বঢ়োৱা যায়, এনেকুৱা ধৰণৰ কিতাপ পঢ়ক যিবোৰে আপোনালোকৰ কনফিডেঞ্চটো বঢ়োৱাৰ ক্ষেত্ৰত খুবেই হেল্প কৰিব।
লাষ্ট আৰু ফাইনেল হেবিটটো হৈছে স্ক্রাইবিং, মানে লিখা। আপোনালোকে ৰাতিপুৱা ৰাতিপুৱা লিখা আৰু অভ্যাস কৰক, কাৰণ আমি সৰুতে এইটো কৰিছিলোঁ যে আমি যেতিয়া মুখস্থ লিখি লিখি কৰিছিলোঁ তেতিয়া কথাবোৰ আমাৰ মাইণ্ডত খুব ভালদৰে সোমাই পৰিছিলে। চ' মই তাকে ক'ব বিচাৰিছোঁ, যদি আপোনালোকৰ কিবা ভাল ভাল আইডিয়া থাকে, নলেজবোৰ কিছুমান ভাল ভাল পায়, সেইবোৰ লিখা আৰম্ভ কৰক। আপোনাৰ গ'লবোৰ লিখক, আপোনালোকৰ দিনটোত কৰিবলগীয়া চিডুলবোৰ অকণমান অকণমান লিখক। চ' এইবোৰে আপোনাক কি কৰিব, আপোনাৰ গ'লবোৰ এচিভ কৰাৰ ক্ষেত্ৰত বহুতো হেল্প কৰিব, দিনটো আপোনাক মটিভেট কৰাৰ উপৰিও আপোনালোকক হেপ্পী কৰি ৰাখিব। চ' এনেকুৱা ধৰণৰ। চ' এইখিনি আছিলে আজি ছয়টা অভ্যাসৰ কথা আপোনালোকক ক'লোঁ। মই আশা কৰোঁ আপোনালোকে কালি ৰাতিপুৱাৰ পৰা এই ছয়টা অভ্যাস ষ্টাৰ্ট কৰি দিব। চ' ভিডিঅ'টো কেনে পালে নাজানো, কি ক'ব পাৰিলোঁ নাজানো। যদি আপোনালোকৰ ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব নাপাহৰিব। যদি কথাখিনি আপোনালোকৰ কিবা কামত অহা বুলি ভাবে আপোনালোকৰ ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰি দিয়ক। আৰু আপোনালোকৰ এই ভিডিঅ'টোৰ ওপৰত যদি কিবা ক'বলগীয়া আছে বা কিবা মতামত দিব আছিলে তেতিয়াহ'লে প্লিজ কমেণ্ট বক্সত আপোনালোকৰ কমেণ্টবোৰ দাঙি ধৰক। আৰু সদায় কোৱাৰ দৰে আজিও কৈ দিওঁ, যদি চেনেলটোৰ পৰা কিবা সহায় পাইছে, কিবা হেল্প পাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব পাৰে। চ' আজিলৈ এৰিছোঁ, আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। আৰু ফাইনেলি থেংকছ ফৰ ৱাচিং, বাই বাই।